গুড মৰ্ণিং গাইজ, মই অন্য এটা মিনি ব্লগলৈ আপোনালোকক স্বাগতম জনাইছোঁ। চ' গাইজ, ৰাতিপুৱাই শুই উঠি গম পালোঁ আমাৰ গেছটো শেষ হ'ল। এতিয়া সেইটো কাৰণে গেছটো আনিব যাওঁ, কাপোৰ কানিটো সলাই কৰি লওঁ আৰু যাব লওক আৰু কাপোৰটো সলাই লওঁ, ওলাই দিলোঁ। বা এতিয়া লগতো তলতে অকলে অকলে ৰখি আছে, এইটো গেছটো লৈ কিনে গৈ আছোঁ। দোকানখনতে থৈ পেলাই চাহ অকণ বোলো খাই লওঁ ৰাতিপুৱা মৰ্ণিং টাইম। যেতিয়া চাহকণ খাই কিনে গজা আৰু চাহ খাই দিলোঁ। বাট যোনখন দোকানত আমি গেছটো থৈছিলোঁ সেইখন দোকানত বোলে গেছটো নাহে। এতিয়া গেছটো আমি বেলেগ এডোখৰ জেগাৰ পৰা আনিব লাগিব। গুৱাহাটীত গেছ যিহে ভি, মোবাইলটো অকল মানুহ এটা পাৰ হ'বলৈ দিগদাৰ হয়, চ' আমি গেছটো লৈ পাৰ হৈছোঁ আমি দুটাই। চ' গেছ গেছটো ভৰাই কৰি ল'লোঁ আৰু লগতে মোকে অকলে দাঙিব দিলে। মই অকলে অকলে দাঙি দাঙি আহি আছোঁ। গেছটো থৈ কিনে এতিয়া বজাৰত যাব লাগিব, অলপ বজাৰত যাওঁ। বজাৰত গ'লোঁ আৰু এইফালে আলু চালু ল'বলগীয়া হৈ আছে, কমলা চমলা তিনি ৰাস্তাটো পাৰ হৈ কিনে মাংসটো লৈ লওঁ। লগতো আগত গৈ আছে, চাইডতে বাহঁতে মাংসটো ল'ম। মাংসটো লৈ কিনে দাদাজনে কুটি আছে, ৰুমত যাওঁ। ৰুমত যাই কিনে বনাওঁ আৰু প্ৰথমতে গাইজ চাউলটো বহাই ল'ম। ভাতটো চাউলটো বহাই কিনে এতিয়া আলুকেইটা কুটি লওঁ, বহাইকে নহৰু চহৰু কুটি কিনে লৈ কিনে আৰু মাংসটো বনাম আৰু নেকি। আলুটো কুটি হৈ গ'ল, মাংসটো বহাই কেৰাহীত নি কিনে ধুই আহোঁগৈ। মাংসটো প্ৰথমতে ঢালি লওঁ, তাৰপিছতে পনীৰটো দলিয়াই আলুটো দি লওঁ। মাংসটো ধুই কিনে মাংসটো ধুই অহালে চাউলটো মানে হৈ গ'ল আধা দি অলপ ল'বাম আৰু অলপ পিছত। তাৰপিছতে এতিয়া কেৰাহীত তেলটো দি কিনে পাপৰটো কেৰাহীত তেলটো দি কিনে বহি পিঁয়াজটো দি লওঁ। বাট পিঁয়াজটো দি কিনে নহৰু দি লৈছোঁ আৰু একেলগে দিলে পেলাই ভাল হয় মাংসটো খাবলৈ, সেইটো কাৰণে দি দিলোঁ। আদাখন দি ভালকৈ লৰাই দিওঁ অলপ। আদাখন থৈ কিনে মাংসটো দি লওঁ সুন্দৰকৈ। পিঁয়াজটো কালাৰ উঠাৰ পিছত দিব লাগে বাৰু, মই এনেকৈ দি দিলোঁ মাংসটো। ফাইনেলি মোৰ লগতে বনাই আছে। চ' ফাইনেলি আমাৰ মাংসটো হৈছে। বাট কালাৰটো চাওক না, মজা আহিছে। বাট কোনে কোনে মাংস খাই ভাল পায় কমেণ্ট কৰি জনাব আৰু, তেতিয়া ভাল লাগিব ন। এতিয়া মই ভাতটো বাঢ়ি লওঁ, ভাতটো বাঢ়ি কেনে খাম আৰু। পাপৰ মাংস পিঁয়াজ এণ্ড নিমখটো খাই দিম আৰু আমাৰ লগতে খাই দিলে। চ' গাইজ, তেতিয়াহ'লে খাই দিওঁ আজিলৈ ভিডিঅ'টো, ইমানেই। বাই বাই।